ভকত বন্দনা। এই ক্ষেত্রে সন্ত সাধু গুৰু ভকত উপস্থিত যত যত একেবাৰে প্ৰণামিলো দাসে সবাৰ চৰণত। কিনো ভাগ্য চৰণ দেখিলো তোমাৰ অজনম সামফল ভৈল আজি হেয়া আমাৰ। যদ্যপি ন জানো শাস্ত্ৰ তত্ত্বস্বৰূপত তথাপি বৰ্ণাইব কৃষ্ণ দেৱৰ চৰিত্ৰ। হে কৃষ্ণ গুৰু প্ৰভু সেৱক পালক আমি আপোনাৰ দাস ৰাখিও আমাক। ভৱ উদ্ধাৰৰ হেতু লৈলহো শৰণ সৰ্ব পাপ বিনাশন তোমাৰ চৰণ। সমস্ত বিঘ্নিৰ দ্বাৰা বাধাহীন হৈ পূৰ্ণ হোক মন বাঞ্ছা হেৰা দয়াময়। সমস্ত বিঘ্নিৰ দ্বাৰা বাধাহীন হৈ অপূৰ্ণ হোক মনোবাঞ্ছা হেৰা দয়াময়।